আৰু অন্য খবৰৰ মাজলৈ আহিছো গুৱাহাটীকে ধৰি ৰাজ্যৰ পৌৰ এলেকাৰ বাসিন্দাৰ সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব অৰ্পণ কৰা হ'ব ব্যক্তিগত খণ্ডৰ কোম্পানী সম্পত্তি কৰক লৈ ৰাজ্যজুৰি বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ থকাৰ সময়তে গুৱাহাটী পৌৰ নিগমে কৰ সংগ্ৰহৰ দায়িত্ব অৰ্পণ কৰিব খুজিছে ব্যক্তিগত খণ্ডক ইতিমধ্যে ব্যক্তিগত খণ্ডৰ পৰা আহ্বান কৰা হৈছে নিবিদাৰ আৰু এই কথা ঘোষণা কৰে বিভাগীয় মন্ত্ৰী অশোক সিংহালে যি সময়ত ব্যক্তিগত খণ্ডক চৰকাৰী কাম কাজৰ দায়িত্ব অৰ্পণ কৰাক লৈ বিভিন্ন পক্ষ সমালোচনা কৰি আহিছে সেই সময় পুনৰ চৰকাৰে সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব দিবলৈ ওলাইছে ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানক ইতিমধ্যে এই সম্পৰ্কত আহ্বান কৰা হৈছে নিবিদা ইফালে সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব ব্যক্তিগত খণ্ডক দিবলৈ লোৱা সিদ্ধান্তত সন্তুষ্ট হোৱা নাই বিভাগটোৰ প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য পূৰ্বে ব্যক্তিগত খণ্ডক এনে বহু কামৰ দায়িত্ব দিয়াৰ পিছতো কৰ সংগ্ৰহ আশানুৰূপ হোৱা নাই বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিধায়কজনে এনে পদক্ষেপ কিমান দূৰ সফল হ'ব বুলিও সন্দেহ প্ৰকাশ কৰে বিধায়ক ভট্টাচাৰ্যই পুনৰবাৰ কৈছো এটা অতি গুৰুত্বপূৰ্ণ কথা যে গুৱাহাটীকে ধৰি ৰাজ্যৰ পৌৰ এলেকাৰ বাসিন্দাৰ সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব এতিয়া ব্যক্তিগত খণ্ডৰ কোম্পানীক দিয়া হৈছে সম্পত্তি কৰক লৈ ৰাজ্যজুৰি বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ থকাৰ সময়তে গুৱাহাটী পৌৰ নিগমে কৰ সংগ্ৰহৰ দায়িত্ব অৰ্পণ কৰিব খুজিছে ব্যক্তিগত খণ্ডক ইতিমধ্যে ব্যক্তিগত খণ্ডৰ পৰা নিবিদাও আহ্বান কৰা হৈছে আৰু এই কথা ঘোষণা কৰে বিভাগীয় মন্ত্ৰী অশোক সিংহালে যি সময়ত ব্যক্তিগত খণ্ডক চৰকাৰী কাম কাজৰ দায়িত্ব অৰ্পণ কৰাক লৈ বিভিন্ন পক্ষই সমালোচনা কৰি আহিছে সেই সময়ত পুনৰ চৰকাৰে সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব দিবলৈ ওলাইছে ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানক ইতিমধ্যে এই সম্পৰ্কত নিবিদা আহ্বান কৰা হৈছে আনহাতে সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব ব্যক্তিগত খণ্ডক দিবলৈ লোৱা যি সিদ্ধান্ত তাত কিন্তু সন্তুষ্ট হোৱা নাই বিভাগটোৰ প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য এটা চিন্তা চলি আছে যে কৰ সংগ্ৰহটো ভাল হ'ব লাগে আৰু যিসকলে কৰ নিদিয়ে তেওঁলোকৰ পৰাও কৰ ল'ব লাগে এতিয়া দেখা গৈছে যে প্ৰায় 60% মানুহে কৰ দি আছে বাকীখিনিয়ে কৰ দিয়া নাই চবক কৰ মানে গুৱাহাটীত বসবাস কৰা জি এম চি এলেকাত বসবাস কৰা আৰু ঘৰ থকা মানুহবিলাকে প্ৰপাৰ্টি টেক্স দিব লাগে তাৰ কাৰণে আমি ব্যৱস্থা বাহিৰৰ প্ৰতিষ্ঠানক কাকো দায়িত্ব দিয়া হোৱা নাই নিবিদা এটা মাত মানে বিচৰা হৈছে যিহেতু এটা বিভাগ আছেই গতিকে সকলো আউটচোর্সিং করার কিমান প্রয়োজনীয়তা আছে সেইটোৰ সম্পর্কে কিন্তু এটা চিন্তাৰ অবকাশ থাকি যায় মই ভাবো যে আউটচোর্সিং করে এতিয়ালৈকে বহুতো আউটচোর্সিং করা হৈছে আউটচোর্সিং করে কিন্তু যিটো আশাৰে করা হয় যে আমার ৰাজহ বৃদ্ধি হ'ব ৰাজহ তেওঁলোকে আৰু অধিককে তুলি দিব এইটো আজিলৈকে কিন্তু মই কেতিয়াও বহু বছৰে হৈ গ'ল কেইবা দশক হৈ গ'ল এনেকুৱা ধৰণৰ যি প্ৰচেষ্টাবোৰ হৈছে সেই প্ৰচেষ্টাবোৰ বৰ সফল হোৱা দেখা নাই কিন্তু মই আকৌ এবাৰ কৈছোঁ যে আনুষ্ঠানিকভাৱে আমাক কোনো তেনেকুৱা ধৰণৰ কথা জনোৱা হোৱা নাই যেতিয়া আনুষ্ঠানিকভাৱে গম পাম কিয়নো তেওঁলোকে কিভাৱে কেনেকৈ কৰিব খুজিছে তেওঁলোকৰ স্কিম অফ থিংছ কেনেকুৱা তেতিয়াহে এটা সঠিক মন্তব্য দিয়া হ'ব কিন্তু প্ৰাৰম্ভিক মই এইটোৱে ক'ব পাৰোঁ যে এনেকুৱা পদক্ষেপ আগতে ওলোৱা হৈছিল আৰু সেই পদক্ষেপবোৰ সফল হোৱা নাছিল জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা আছে এই সন্দৰ্ভত আমি কথা পাতিম অসীম বৰা যিহেতু সমগ্ৰ বিষয়টো সন্দৰ্ভত ইতিমধ্যে আমি কৰ সংগ্ৰহৰ ওপৰত আমি আগতেও পাতিছোঁ বা ৰাইজো অৱগত কিন্তু এতিয়া ব্যক্তিগত খণ্ডৰ পৰা নিবিদা আহ্বান কৰা হোৱা বিষয়টো লৈ পেলাই ভিতৰৰ চৰাতে কিছু অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে অসীম হয় বাপৰি গুৱাহাটী পৌৰ নিগমৰ অধীনৰ যিসকল বাসিন্দাৰ সম্পত্তি কৰক লৈ বহু কিছুদিন ধৰি বিতৰ্ক সৃষ্টি হৈ আহিছে আৰু সম্পত্তি কৰ বৃদ্ধিৰ যিটো প্ৰস্তাৱ উত্থাপন কৰিছিল বা যি ধৰণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল তাৰপাছত বিভিন্ন দল সংগঠন বা সংবাদ মাধ্যমৰ ফালৰ পৰাও এই সম্পৰ্কত বহুত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছিল যে কি কাৰণে সম্পত্তি কৰ বৃদ্ধি কৰিব লাগে বা সম্পত্তি কৰ বৃদ্ধি কৰি জনসাধাৰণক মাধমাৰ সোধাব এনেকুৱা ধৰণৰ বহু প্ৰশ্ন আহিল তাৰপাছত কিন্তু এই অশোক সিংহালে মন্ত্ৰী অশোক সিংহালে কৈছিল যে আমি চিন্তা চৰ্চাহে কৰি আছো এতিয়ালৈকে বহুৱা সিদ্ধান্ত হোৱা নাই তাৰপিছতো জানে যে তাৰপিছত মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিলে অশোক সিংহালৰ কথাখিনি যে অহা বছৰ 1 এপ্ৰিলৰ পৰা সম্পত্তি কৰ বৃদ্ধি কাৰ্যকৰী কৰা হ'ব কিন্তু এতিয়া দেখা গৈছে যে অতি দ্ৰুততাৰে চৰকাৰে আচলতে সম্পত্তি কৰ আহৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে কিয়নো অহা এপ্ৰিলত যদিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে কিন্তু জি এম চি বা চৰকাৰে খুব দ্ৰুত গতিত এই কামটো কৰিছে কাৰণ ইতিমধ্যে নিবিদাত আহ্বান কৰিছে ব্যক্তিগত খণ্ডক সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব দিবলৈ স্বাভাৱিক এটা প্ৰশ্ন উঠিছে যে জি এম চি বা বিভিন্ন ঠাইত পৌৰ নিগম পৌৰসভা থকাৰ পিছতো কি কাৰণে আজি ব্যক্তিগত খণ্ডৰ কোম্পানীক কৰ সংগ্ৰহৰ দায়িত্ব অৰ্পণ কৰা হৈছে ইয়াৰ উদ্দেশ্য এটাই যাতে
খুব হেঁচা প্রয়োগ করে গ্রাহকক ফোন মারি গ্রাহকর ঘরলে গই বাসিন্দার ঘরলে গই যাতে সম্পত্তি আদায় করব পারে মানে চেপা মারি ধরব পারে সেই উদ্দেশ্যই আসলে ব্যক্তিগত খণ্ড কোম্পানিক অর্পণ করা আছে। কারণ সরকারি বিভাগে সেই কর আদায় করে কিছু বেমেজালি সৃষ্টি করে, কিছু দুর্নীতির আশ্রয় লয়, বহুতে বিভিন্ন অজুহাত অজুহাত দেখায় সম্পত্তি কর নিদিয়াক থাকে। কিন্তু ব্যক্তিগত কোম্পানিক যেটা দিব আমি দেখিছো যে ব্যক্তিগত কোম্পানি আজিকালি বিভিন্ন বিল লওয়ার ক্ষেত্রে বিভিন্ন হেঁচা প্রয়োগ করে, আজি ইলেকট্রিসিটি বিলেই হোক বা আজি মোবাইলের বিলেই হোক বিভিন্ন প্রক্রিয়ার ডিজিটালি হোক বা বিভিন্ন প্রক্রিয়া লয়। গতি ব্যক্তিগত খণ্ডক অর্পণ করে আসলে সরকারে যাতে কর দিবই লাগিব, কর দিবলে যাতে বাধ্য হয় সেই কারণে আসলে এই গোটেই ব্যবস্থাটা করেছে। আর হয়তো খুব কম দিনের ভিতরতেই এটা ব্যক্তিগত কোম্পানি বা এটা বা দুটাক অর্পণ করা হব আর কর সংগ্রহ প্রক্রিয়া আরম্ভ হব। কিন্তু দেখা গেছে যে সেই একটা বিভাগের প্রাক্তন মন্ত্রী যিদ্ধার্থ ভট্টাচার্য কিন্তু এই গোটে প্রক্রিয়াটির বিরোধিতা করেছে। কৈছে যে এনেকা প্রক্রিয়া আগতেও লওয়া হয়েছিল কিন্তু এয়া সাকসেসফুল হওয়া নাই, কারণ আউটসোর্সিং বহু ক্ষেত্রে ক্ষেত্রে সাকসেস হওয়া নাই, গতি কিন্তু ইয়াত অসন্তুষ্টি প্রকাশ করেছে। স্বাভাবিকতে আমি দেখিছো যে বর্তমানের মন্ত্রী আর একটা বিভাগের প্রাক্তন মন্ত্রী সিদ্ধার্থ ভট্টাচার্যের মাজত কিন্তু এই আজি সুপার চাকারে হোক বা এনেকা বিভিন্ন বিষয় লো কিন্তু সংঘাত সৃষ্টি হয়েছে, মনোমালিন্য হয়ে আছে, সেই বস্তুবিলা বিচরা নাই। গতি আমি ভাবো কিন্তু আজি সিদ্ধার্থ ভট্টাচার্য বিচরা নিবিচার ওপর বস্তুটা নির্ভর করবে, যে সিদ্ধার্থ ভট্টাচার্য বিচরা নিবিচার ওপর গুরুত্ব প্রদান করব জানো সেটো নয়, মানে এটাই কব খুঁজছি যে সিদ্ধান্ত প্রদেশে কি বিচারিছে কি নিবিছে ডাঙর কথা নয়, কিন্তু মন্ত্রীয়ে সিদ্ধান্ত লৈছে, ইতিমধ্যে টেন্ডার দিছে, হয়তো মুখ্যমন্ত্রীর অনুমোদন আছে। গতি স্বাভাবিকতে কিন্তু আমি এটা কথা কব লাগিব যে অসমৰ মানুহে নিজে কষ্ট করব নোৱা ঘর বা বিভিন্ন সম্পত্তির উপর কিন্তু কর দিবলে সকলে রয়ে থাকিব লাগিব, আর মাহেলি বা বছরি কিমান কর দিব লাগিব সেয়া কি সরকারে ঠিক করিব, হয়তো ব্যক্তিগত খণ্ডর কোম্পানিটি অর্পণ করবে যে তোমালোকে ঠিক করা কিমান কর দিলে হব। গতি হয়তো আমি পিছত পরবর্তী পর্যায়ত গম পাম যে এই প্রক্রিয়াটির জড়িয়তে রাজ্যবাসী কেনেদরে সরকারে মাধমার সুধাব গৈ আছে। নিশ্চয় অসীম বৰা, ধন্যবাদ জানাইছো। আর রাজ্যবাসীক সরকারে কেনে ধরনের মাধমার সুধাবলে গৈ আছে সেয়া নিশ্চিতভাবে পরবর্তী সময়ত বা অপেক্ষা করব লাগবে, এই সমগ্র বিষয়টি সন্দর্ভত অপেক্ষা করব লাগবে, কারণ এটাও যেহেতু স্পষ্ট রূপত কোনো ধরনের কথা অহা নাই। আর দেখবলে পাওয়া যায় যে এনে ধরনের সিদ্ধান্তর ক্ষেত্রে আসলে স্পষ্টভাবে মন্তব্য নকরে বিভাগীয় মন্ত্রীয়ে নকরে সংবাদ মাধ্যমের আগত, কিন্তু পাছত দেখবলে পাওয়া যায় এই সিদ্ধান্ত চূড়ান্তভাবে লৈ লওয়া হয় আর তারপর কার্যকরী করা হয়। যিয়ে নহক অপেক্ষা করব লাগবে, ব্যক্তিগত খণ্ডর পর যেহেতু নিবিদা বিচরা হয়েছে গতি ইতিমধ্যে সেয়া ঘোষণাও করে দিয়া হয়েছে। আনহাতে আপত্তির কথা আমি ইতিমধ্যে কোথায় যে বিধায়ক সিদ্ধার্থ ভট্টাচার্য ইতিমধ্যে আপত্তি করেছে, কৈছে যে ব্যক্তিগত খণ্ড বা ব্যক্তিগত কোম্পানিক দিব নালাগে, তাত কোনো ধরনের লাভ নহয়।